हेलो, वेलकम टू कॉमर्स क्लासेस। ये वीडियो टूटा में बीकॉम सिलेबस एनालिसिस कर, ठीक है? बीकॉम और फर्स्ट सेमर सिलेबस एनालिसिस कर, ठीक है? ऑलरेडी आमार সকলোৰে এডমিশন হৈ গৈ আৰু যি সকলৰ হোৱা নাই অতি সোনকালে হৈ যাব। বিকম ফার্স্ট সেমিস্টাৰ কি আছে কি নাই তাৰ বিষয়ে আমি আলোচনা কৰিম। আৰু তোমালোকৰ যদি ৰেসপন্স ভাল থাকে, তোমালোকে যদি ভালকে ভিডিঅ' বিলাক চোৱা আৰু শ্বেয়াৰ কৰা লগৰ বিলাকৰ লগত, আৰু ভিউজ যদি ভাল আহে আৰু তোমালোকক যদি লাগে, তেতিয়াহলে মই ফাইনেন্সিয়েল একাউণ্টিং যিটো আছে, ঠিক আছে, ফাইনেন্সিয়েল একাউণ্টিং বুলি এটা পেপাৰ আছে, সেই পেপাৰৰ ওপৰত ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। সেইটো তোমালোকৰ ওপৰত ডিপেণ্ড কৰিব। যদি তোমালোকক ভিডিঅ' লাগে তেনেহ'লে কমেণ্টত জনাবা, চাওঁ এইটো কি কি আছে। আমি এইটো ষ্ট্ৰাকচাৰটো চাবলৈ গ'লে আমি কি দেখা পাম চোৱা, ষ্ট্ৰাকচাৰটো যেতিয়া আমি চাম তেতিয়া তোমালোকৰ টোটেল চাৰিখন পেপাৰ থাকিব, ঠিক আছে? পেপাৰ ওৱান কি থাকিব, বিজনেছ কমিউনিকেশ্যন। তোমালোকে এইটো কিহত কিহত ল'ব পাৰিবা, ইংলিছত ল'ব পাৰিবা, হিন্দীত ল'ব পাৰিবা, আৰু MIL, MIL মানে মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ। এইটো বিভিন্ন ধৰণৰ হ'ব পাৰে, ঠিক আছে? বেংগলীও ল'ব পাৰা, আছামিছো ল'ব পাৰা, বেলেগো ল'ব পাৰা। আর ইংলিশ মিডিয়াম খিনি ইংলিশ লো, হিন্দি মিডিয়াম খিনি হিন্দি লব পারা, ঠিক আছে? বিজনেস কমিউনিকেশন পেপার। সেকেন্ড পেপার অ্যাকাউন্টস অর পেপার থাকে ফাইন্যান্সিয়াল অ্যাকাউন্টিং। ফাইন্যান্সিয়াল অ্যাকাউন্টিং টু কি থাকে, ফাইন্যান্সিয়াল অ্যাকাউন্টিং টু বেসিক্যালি আমার বেশিরভাগ আমার ফার্স্ট ইয়ারত পাই আহা বস্তু কিছু মানে পাবা, ঠিক আছে? ইয়াতে থিওরি বিলাক পাবা, ঠিক আছে? ফার্স্ট ইয়ারত পাই আহা থিওরি বিলাক পাবা, ইয়াতে ফার্স্ট ইয়ারত পাই আহা ফাইনাল অ্যাকাউন্ট পাবা। ফাইনাল অ্যাকাউন্ট সেকেন্ড ইয়ারতো পাইছিলা, কিন্তু ফার্স্ট ইয়ারত যেটা ফাইনাল অ্যাকাউন্ট আছে সেইটো পাবা। আৰু অলপমান ডেফটত যাব সেইটোৱে, আৰু বাকী একো নাই। তাৰপিছত আৰু কিছু কিছু বস্তু পাবা, ঠিক আছে? কি পাবা অলপ পিছত মই ডিছকাছ। তাৰপিছত ইয়াত চব বিজনেছ ল, বিজনেছ ল পেপাৰ এখন পাবা। তাৰপিছত এই দুটা পেপাৰৰ ভিতৰত যিকোনো এটা পেপাৰ চুজ কৰিব লাগিব, ঠিক আছে? মাইক্ৰো ইকনমিক্স অৰ ইনভেষ্টমেণ্ট ইন ষ্টক মাৰ্কেট। তো যাৰ যাৰ ইকনমিক্স আছিল ক্লাছ 11-12ত, 11-12ত যাৰ যাৰ ইকনমিক্স আছিল তেওঁলোকক কম ইকনমিক্স লৈ লোৱা, আৰু যাৰ ইকনমিক্স নাছিলে তেওঁলোকে টান পাব। আৰু যদি ইন ফিউচাৰ চি এ কৰিব মন আছে, ঠিক আছে, ইন ফিউচাৰ চি এ কৰিব মন আছে, দেন ইকনমিক্স লৈ ল'বা। ইকনমিক্সটোৱে বহুত সহায় কৰিব, ঠিক আছে? তাৰপিছত ইনভেষ্টমেণ্ট ইন ষ্টক মাৰ্কেট, মষ্ট প্ৰেক্টিকেল ছাবজেক্ট হয়। প্ৰেক্টিকেল মানে অংকৰ কথা কোৱা নাই, ঠিক আছে? লাইফত ইউজ হোৱা ছাবজেক্ট হয়। এইটো যদি ভালকৈ পঢ়ায় এজন টিচাৰে বা এজন ষ্টুডেণ্টে ভালকৈ শিকে, তেতিয়াহ'লে এইটোৰ থ্ৰুৱেদি তোমাৰ এটা লাইফ বনি যাব পাৰে, ঠিক আছে? ষ্টক মাৰ্কেটত কেনেকৈ তুমি কেনেকৈ ষ্টক মাৰ্কেটত শ্বেয়াৰ কিনিব পাৰিবা, বিক্ৰী কৰিব পাৰিবা, সেইটোৰ বিষয়ে বহুত ধুনীয়াকৈ আছে। কিন্তু কলেজবিলাকত ইমান ভালকৈ জ্ঞান নিদিয়াৰ কাৰণে এইখিনি অলপমান প্ৰব্লেম হৈ যায়, ঠিক আছে? তো টোটেল পেপাৰ আমাৰ চাৰিটা থাকিব। তো ফাৰ্ষ্ট তিনিটা কম্পালচৰি, তাৰপিছৰ দুটাৰ ভিতৰত এটা ল'ব লাগিব, ঠিক আছে? হয়তো মাইক্ৰো ইকনমিক্স লোৱা, নহ'লে ইনভেষ্টমেণ্ট ইন ষ্টক মাৰ্কেট লোৱা। তো চোৱা কোনটো ল'বা। আৰু মই ভাবিছোঁ ফাইনেন্সিয়েল একাউণ্টিংটো পঢ়াম, যিহেতু ফাইনেন্সিয়েল একাউণ্টিংটো পঢ়াম ভাবিছোঁ। আজি ফাইনেন্সিয়েল একাউণ্টিঙৰ চিলেবাছটো কি আছে সেইটো এনালাইচিছ কৰিম। লগতে তোমালোকক যদি ভিডিঅ' লাগে ফাইনেন্সিয়েল একাউণ্টিঙৰ, তেতিয়াহ'লে কমেণ্ট কৰিবা ভিডিঅ' লাগেনে নাই। যদি নালাগে মই ভিডিঅ' নবনাওঁ, ঠিক আছে? তো ফাইনেন্সিয়েল একাউণ্টিঙলৈ যাওঁ। ফাইনেন্সিয়েল একাউণ্টিং এইটো 6 ক্ৰেডিটৰ পেপাৰ হয়, আৰু ইয়াতে থিয়ৰি 80 থাকিব, 20 মাৰ্কছৰ প্ৰেক্টিকেল থাকিব। তো মানে 100 মাৰ্কছৰ পেপাৰখন 80 মাৰ্কছ কি কৰিব লাগিব, কৰিব লাগিব আমাৰ। আৰু 20 মাৰ্কছটো ইণ্টাৰনেল এছেছমেণ্ট বা প্ৰেক্টিকেল এক্সামত হ'ব, লেব প্ৰেক্টিকেল হ'ব, ঠিক আছে? ইয়াতে কম্পিউটাৰ লেবত প্ৰেক্টিকেল। তাৰপিছত চাওঁ ইয়াতে আৰুনো কি কি দিছে। ফাৰ্ষ্ট ইউনিটটো কি দিয়া আছে, ফাৰ্ষ্ট ইউনিট দিয়া আছে আমাৰ থিয়ৰিটিকেল ফ্ৰেমৱৰ্ক। থিয়ৰিটিকেল ফ্ৰেমৱৰ্ক ইয়াতে আমি বেচিকেলি থিয়ৰি পাম, ঠিক আছে? ইয়াতে আমাৰ কোনো ধৰণৰ অংক নাথাকে, থিয়ৰিয়ে পাম, ঠিক আছে? থিয়ৰি ইয়াতে পাম। তো ফাৰ্ষ্টটো কি দিছে, একাউণ্টিং এজ এন ইনফৰমেশ্যন ছিষ্টেম, ইউজাৰ্ছ অফ ফাইনেন্সিয়েল একাউণ্টিং ইনফৰমেশ্যন। ইউজাৰ্ছ অলৰেডি পাই আহিছা কোন কোন ইউজাৰ্ছ অফ ফাইনেন্সিয়েল একাউণ্টিং ইনফৰমেশ্যনৰ,
এণ্ড দেয়াৰ নিডছ, তেওঁলোকক কিয় লাগে, কোৱালিটেটিভ কেৰেক্টাৰিষ্টিক্স অলৰেডি পাই আছে, চাৰিটা কোৱালিটেটিভ কেৰেক্টাৰিষ্টিক্স আছিল সেইকেইটা, অফ একাউণ্টিং ইনফৰমেশ্যন, দেন ফাংচনচ অফ একাউণ্টিং ইনফৰমেশ্যন বা একাউণ্টছ অফ ফাংচন, দেন এডভান্টেজ অফ একাউণ্টিং এণ্ড লিমিটেশ্যন অফ একাউণ্টিং। ঠিক আছে, ফাংচন, এডভান্টেজ এণ্ড লিমিটেশ্যন অফ একাউণ্টিং, ফাৰ্ষ্ট ইয়েৰ অলৰেডি পাই আছা, এইচ এছ ফাৰ্ষ্ট ইয়েৰত অলৰেডি এইবিলাক পাই আছা, ঠিক আছে। তাৰপিছত ব্ৰাঞ্চ একাউণ্টিং, এইটো নতুন বস্তু পাবা, বেচিছ অফ একাউণ্টিং, কেচ বেচিছ, একুৱেল বেচিছ, কেচ বেচিছ, একুৱেল বেচিছ অলৰেডি তোমালোকে পাই আহিছা, এইবিলাক আকৌ পাবা। তাৰপিছত চাওঁ, দ্য নেচাৰ অফ ফাইনেন্সিয়েল একাউণ্টিং প্ৰিন্সিপুল, প্ৰিন্সিপুলবিলাক পাওঁ আমি, বিজনেছ এণ্টিটি কনচেপ্ট পাই আহিছোঁ, মানি মেজাৰমেণ্ট কনচেপ্ট, গ্ৰয়িং কনচাৰ্ণ কনচেপ্ট, দেন ৰিয়েলাইজেশ্যন, একুৱেল কনচেপ্ট, পিঅ'ডিচিটি কনচেপ্ট, কনচিষ্টেঞ্চি কনচেপ্ট, প্ৰুডেন্স কনচেপ্ট, তাৰপিছত মেটেৰিয়েলিটি এণ্ড ফুল ডিছক্লোজাৰ কনচেপ্ট। অলৰেডি তোমালোকে এইবিলাক ফাৰ্ষ্ট ইয়েৰত পাইছা, যদি ফাৰ্ষ্ট ইয়েৰত কোনোবাই ভালকৈ পঢ়ি আহিছা তেতিয়াহ'লে এইখন পেপাৰত পানী লাগিব, ঠিক আছে। যদি ফাৰ্ষ্ট ইয়েৰ ভালকৈ পঢ়া নাই তো তেওঁলোকৰ কাৰণে এইখন পেপাৰ টান হ'ব। তাৰপিছত একাউণ্টিং ষ্টেণ্ডাৰ্ড ফাৰ্ষ্ট ইয়েৰত অলপমান পাই আহিছিলা, এতিয়া আৰু অলপমান বেছিকৈ পাবা, ঠিক আছে। ইয়াতে একাউণ্টিং ষ্টেণ্ডাৰ্ড কি হয়, ইয়াৰ নিড কিয় লাগে, ইয়াৰ অবজেক্টিভ কি, প্ৰচিডিউৰ কি হয় ইছ্যু কৰা একাউণ্টিং ষ্টেণ্ডাৰ্ড ইন ইণ্ডিয়া, চাইলেণ্ট ফিচাৰ্ছ কি হয় একাউণ্টিং ষ্টেণ্ডাৰ্ড, তাৰপিছত ফাৰ্ষ্ট এডপশ্যন অফ ইণ্ডিয়ান একাউণ্টিং ষ্টেণ্ডাৰ্ড, তাৰপিছত আমি চাইলেণ্ট ফিচাৰ্ছ অফ ইণ্ডিয়ান একাউণ্টিং ষ্টেণ্ডাৰ্ড, তাৰপিছত আমি আৰু চাম কি একাউণ্টিং ষ্টেণ্ডাৰ্ড 1, 2, 16 এণ্ড একাউণ্টিং ষ্টেণ্ডাৰ্ড 9 চাব লাগিব, তাৰপিছত নিড এণ্ড প্ৰচিডিউৰ অফ ইছ্যু, এইখিনি বস্তু আমি চাব লাগিব, ঠিক আছে। এইখিনি বস্তু কিহৰ হ'ব, এইখিনি বস্তু হ'ব একাউণ্টিং ষ্টেণ্ডাৰ্ডৰ। ফাৰ্ষ্ট ইউনিটটো বেচিকেলি থিয়ৰী আছে, আৰু এইটো ইউনিট তোমালোকে ফাৰ্ষ্ট ইয়েৰৰ একাউণ্টেঞ্চি বুকত পাই যাবা। ছেকেণ্ড ইউনিট, ছেকেণ্ড ইউনিটটো হৈছে কম্পিউটাৰাইজড একাউণ্টিং ছিষ্টেম, ছেকেণ্ড ইউনিটটোৰ নাম হৈছে কি কম্পিউটাৰাইজড একাউণ্টিং ছিষ্টেম। কম্পিউটাৰাইজড একাউণ্টিং ছিষ্টেমৰ ইয়াৰ মিনিংটো লাগিব, কম্পনেণ্ট কি কি হয় সেইটো লাগিব, মানে কম্পিউটাৰৰ কম্পনেণ্ট কি কি পাৰিবা, এডভান্টেজ এইবিলাকো আছিল, ঠিক আছে, এইবিলাকো আছিলে আমাৰ ফাৰ্ষ্ট ইয়েৰৰ বুকত, পঢ়িছা যদি ইজি হ'ব। তাৰপিছত ডিফাৰেঞ্চ বিটুইন মেনুৱেল এণ্ড কম্পিউটাৰাইজ একাউণ্টিং, ভেৰিয়াছ টাইপছ অফ একাউণ্টিং, পেকেজ অফ ছফ্টৱেৰ এণ্ড দেয়াৰ এডভান্টেজ এণ্ড ডিজএডভান্টেজ, টেলি, টেলি নাইনটো এইটো লাগিব তোমালোকৰ, এণ্ড ইটছ ফিচাৰ্ছ কিয় লাগে এইটো, ঠিক আছে। এইটো প্ৰেক্টিকেল ৱৰ্ক থাকিব, ইয়াতে প্ৰেক্টিকেল হ'ব, ঠিক আছে, প্ৰেক্টিকেল ৱৰ্ক হ'ব আৰু প্ৰেক্টিকেল ইয়াতে থাকিব, ঠিক আছে। তাৰপিছত চিম্পল প্ৰেক্টিকেল প্ৰব্লেমছ থাকিব, এইবিলাক কলেজত শিকাব। তাৰপিছত চাওক ইউনিট 3, মেজাৰমেণ্ট অফ বিজনেছ ইনকাম, বিজনেছ ইনকাম কেনেকৈ মেজাৰমেণ্ট কৰিব লাগে, ঠিক আছে। তো নেট ইনকাম কেনেকৈ মেজাৰমেণ্ট কৰিব লাগিব, একাউণ্ট এপ্লিকেশ্যন অফ একাউণ্টিং পিৰিয়ড কণ্টিনিউটি ডক্ট্ৰিন এণ্ড মেচিং কনচেপ্ট ইন দ্য মেজাৰমেণ্ট অফ নেট ইনকাম, অবজেক্টিভ অফ মেজাৰমেণ্ট, তো এইখিনি বস্তু আমি পাম। তাৰপিছত আছে ৰেভিনিউ এণ্ড কেপিটেল এক্সপেণ্ডিচাৰ এণ্ড ৰিচিপ্ট, ৰেভিনিউ এক্সপেণ্ডিচাৰ কি হয়, কেপিটেল এক্সপেণ্ডিচাৰ কি হয় সেইবিলাকৰ বিষয়ে পাম, আৰু ৰেভিনিউ ৰিচিপ্ট কি, কেপিটেল ৰিচিপ্ট কি, সেইবিলাক বস্তু পাম, ঠিক আছে। ৰেভিনিউ ৰিকগনাইজেশ্যন, ৰিকগনাইজেশ্যন অফ ইনকাম এণ্ড এক্সপেঞ্চেছ এজ পাৰ একাউণ্টিং ষ্টেণ্ডাৰ্ড 9, একাউণ্টিং ষ্টেণ্ডাৰ্ড 9 মতে পঢ়িব লাগিব, ইয়াতে একো টান নাই, এইবিলাক নতুন বস্তু অলপমান। ইনভেণ্টৰী ভেলুৱেশ্যন, মিনিং এণ্ড ছিগনিফিকেঞ্চ, ইনভেণ্টৰী ভেলুৱেশ্যনৰ মিনিং আৰু ছিগনিফিকেঞ্চ। দেন ইউনিট 4, ইউনিট 4টো হৈছে ফাইনেল একাউণ্ট, ঠিক আছে, প্ৰিপেৰেশ্যন ফাইনেল একাউণ্ট অলৰেডি পাই আছা, ফাৰ্ষ্ট ইয়েৰত পাইছা এণ্ড ছেকেণ্ড ইয়েৰতো পাইছা, ফাইনেল একাউণ্ট প্ৰিপেৰেশ্যনৰ লাগিব, ইয়াতে প্ৰিপেৰেশ্যন অফ ফাইনেন্সিয়েল ষ্টেটমেণ্ট অফ নন কৰ্পৰেট বিজনেছ এণ্টিটিজ, চ'ল প্ৰপাইটৰশ্বিপ এণ্ড পাৰ্টনাৰশ্বিপ বিজনেছ, পাৰ্টনাৰশ্বিপ বিজনেছ অলৰেডি পাইছা, আৰু চ'ল প্ৰপাইটৰশ্বিপ ফাৰ্ষ্ট ইয়েৰত পাইছিলা, ছেকেণ্ড ইয়েৰত পাৰ্টনাৰশ্বিপত পাইছা, তো এইটো ইমান টান নহ'ব যদি তোমালোকৰ কনচেপ্ট ক্লিয়াৰ আছে ফাইনেল একাউণ্টৰ, ঠিক আছে। ফাইনেল একাউণ্টৰ যদি কনচেপ্ট ক্লিয়াৰ আছে তেনেহ'লে ইজিলি পাৰিবা। তাৰপিছত কি আছে, নতুন ইউনিট, এইটো বস্তু এতিয়ালৈ পোৱা নাই, এইবাৰ নতুনকৈ পাবা, হায়াৰ পাৰ্চেচেণ্ট ইনষ্টলমেণ্ট ছিষ্টেম এণ্ড ব্ৰাঞ্চেছ, ঠিক আছে, নতুনকৈ পাবা। তো ইয়াতে কি কি থাকিব, ইয়াতে কি কি থাকিব, একাউণ্টিং ফৰ হায়াৰ পাৰ্চেচেণ্ট ইনষ্টলমেণ্ট ছিষ্টেম, মিনিং ফিচাৰ্ছ, এডভান্টেজ এণ্ড ডিজএডভান্টেজ, দেন অফ হায়াৰ পাৰ্চেচ এণ্ড ইনষ্টলমেণ্ট ছিষ্টেম, ৰাইট অফ হায়াৰ পাৰ্চেচ এণ্ড হায়াৰ ভেণ্ডাৰ, জাৰ্নেল এণ্ট্ৰিজ এণ্ড প্ৰিপেৰেশ্যন অফ লেজাৰ একাউণ্ট এক্সক্লুডিং ডিফল্ট এণ্ড ৰিপজিশ্যন, ঠিক আছে। তাৰপিছত একাউণ্টিং ফৰ ব্ৰাঞ্চেছ, ব্ৰাঞ্চেছৰ কাৰণে একাউণ্টিং মিনিং কি হয়, নিড অবজেক্টিভ ব্ৰাঞ্চ একাউণ্টিঙৰ, তাৰপিছত ছিষ্টেম অফ ডিপেণ্ডেণ্ট ব্ৰাঞ্চ একাউণ্টিং এণ্ড দেয়াৰ একাউণ্টিং ট্ৰিটমেণ্ট, তো এইখিনি বস্তু লাগিব, ইমান টান নাই, ইজি হয়, পাৰি যাবা, ঠিক আছে। তো টোটেল আমাৰ কি হ'ব, 80 মাৰ্কছৰ কুৱেশ্যন আহিব, লগতে 20 মাৰ্কছৰ কি থাকিব, প্ৰেক্টিকেল থাকিব। তো এইটোৱে বস্তু আছিল ফাইনেন্সিয়েল একাউণ্ট, ইয়াতকৈ টান একো নাই, তো পাৰি যাবা, ইমান টান নাই।
তো বস্তুবিলাক পাই যাব। আৰু কিতাপ যদি ফলো কৰিব বিচাৰে, এখন কিতাপ ল'ব পাৰে বিবিধম, এছ চি গৌতম, এছ চি গৌতম ছাৰ আৰু বিবিধম ছাৰৰ হয় এখন কিতাপ ফলো কৰিব পাৰা, তো তোমালোকে ফাইনেন্সিয়েল একাউণ্টিং বুলি। আৰু আদাৰৱাইজ যদি কিতাপ কিনিব মন নাই তেতিয়াহ'লে ফাৰ্ষ্ট ইয়েৰৰ কিতাপ ফলো কৰিলেও হৈ যাব, ঠিক আছে। ফাৰ্ষ্ট ইয়েৰৰ আৰু ছেকেণ্ড ইয়েৰৰ কিতাপত অলমষ্ট 60% বস্তু পাই যাবা, বাকীখিনিৰ কাৰণে তোমালোকে অলপমান বেলেগত চাব লাগিব, ঠিক আছে, বেলেগত চালেও হৈ যাব। তো এইখিনি আছিল আজিৰ ভিডিঅ'টো। তোমালোকক যদি এতিয়া কথাটো হ'ল মই নতুন ভিডিঅ' বনাব লাগে নে নাই, যদি তোমালোকক লাগে তেনেহ'লে কমেণ্ট কৰি জনাবা, ঠিক আছে। কমেণ্ট কৰি জনালেহে আৰু এই ভিডিঅ'টোত ভিউজ পালেহে মই নতুন ভিডিঅ' বনাবলৈ ডিচিশ্যন ল'ম, ঠিক আছে। তোমালোকৰ ওপৰত ডিপেণ্ড কৰিব মই নতুন ভিডিঅ' বনাওঁ নে নাই। তো এটা জাষ্ট ট্ৰাই কৰিছোঁ, আশা কৰোঁ তোমালোকে ভাল পাবা। যদি কিবা ভুল ভ্ৰান্তি হয় এইবিলাক সেইবিলাক ক্ষমা কৰি দিবা, আৰু লগতে তোমালোকে ছাজেশ্যন দিবা যদি কিবা ইম্প্ৰুভ কৰিব লগা আছে, ঠিক আছে। তো আজিলৈ ইমানেই, ইয়াতে থৈছোঁ। তোমালোকে প্লিজ ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'বা চেনেলটো, আৰু শ্বেয়াৰ কৰি দিবা লগৰবিলাকৰ মাজত ভিডিঅ'টো, ঠিক আছে। আৰু যদি বিকম ফাৰ্ষ্ট ছেমৰ আৰু ভিডিঅ' লাগে, বিকম ফাৰ্ষ্ট ছেমৰ যদি আৰু ভিডিঅ' লাগে তেনেহ'লে কমেণ্ট কৰিবা, ঠিক আছে। কমেণ্টত জনাবা মোক আৰু ভিডিঅ' লাগে বুলি। থেংক ইউ, গড ব্লেছ ইউ অল।